Mohanagari Panchataraka Hotel Radisson Blue Kothat Hotyakanda Kolkatar Dui Jubok Jubotir Biruddhe Hotyar Obhijog Bortoman Premikare Mili Purbor Premikok Hotya Premikar Aru Biman Bondoroloi Juar Pothot Obhijukto Premik Premikak Greptar আজি অসম বিধানসভা অধিবেশনৰ দ্বিতীয়টো দিন বিভিন্ন বিষয়ক লৈ সদনত পুনৰ বিৰোধীৰ প্ৰতিবাদৰ সম্ভাৱনা শাসক পক্ষ খলঠেকত পেলাবলৈ ৰণনীতি বিৰোধী বিধানসভা অধিবেশনৰ মাজতে আজি দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তৃতীয়বাৰৰ বাবে কেন্দ্ৰত বিজেপিয়ে গঠন কৰিব চৰকাৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে অকলে পাব 370 খন আসন এনডিএ পাব 400 অধিক আসন সংসদৰ ঘোষণা আত্মবিশ্বাসী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কংগ্ৰেছ দৰ্শকৰ গেলাৰিতে বহিব লাগিব বুলি কটাক্ষ কৰিলে মোদীয়ে News18 অনুসন্ধানৰ পোহৰ লৈ উজনি অব্যাহত কইলাৰ কোলা বেহাৰ বিস্ফোৰক কিছু তথ্য মাৰ্ঘেৰিটা লিডুৰ পৰা কইলা পৰিবাহী একোখন ট্ৰাকে দিব লাগে 82,000 টকাৰ এন্ট্ৰি ফি চেণ্ট্ৰেল এক্সাইজ বিভাগৰ অভিযানত উলাল কইলা কেলেংকাৰীৰ নতুন নতুন তথ্য নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ আৰু ধুবুৰীত ৰকিবুল হুছেইন ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত মন্ত্ৰণা দিব ৰাহুল গান্ধীয়ে আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ এআইডিএফৰ প্ৰাৰ্থী Namaskar, lo aisu live hour. Our live hour aarambhoni te Guwahati thongkhorito hua eta dangor khobor. Big breaking news ei muhurtot Guwahati প্রাক্তন প্রেমিকক নৃশংসভাবে হত্যা করা হয়েছে আর এই হত্যাকাণ্ড সংঘটিত হয়েছে এখন পঞ্চতারকা হোটেলের ভিতর পঞ্চতারকা হোটেলের কোঠার ভিতর এক লোমহর্ষক হত্যাকাণ্ড সংঘটিত হয়েছে গুয়াহাটির ঘটনা প্রাক্তন প্রেমিকক নৃশংসভাবে হত্যা করা হয়েছে পূর্বর প্রেমিকক গুয়াহাটিলে মাতি আনিলে আর মাতি আনি প্রেমিকায় বর্তমানের প্রেমিকর সহিতে মিলি হত্যা করার গুরুতর অভিযোগ হোটেল রেডিশন ব্লুত কলকাতার যুবকক হত্যা করা হয়েছে মহানগরীর পঞ্চতারকা হোটেলত চাঞ্চল্যকর এই হত্যাকাণ্ড সংঘটিত হয়েছে আর পঞ্চতারকা হোটেল যত যথেষ্ট নিরাপত্তা থাকে তার ভিতর কেনেকৈ সেই চোকা অস্ত্রে হানি খুশি হত্যা করার দরে ঘটনা এটা সংঘটিত হল এই গোটেই ঘটনাটুক লৈ রহস্যর সৃষ্টি হয়েছে চাঞ্চল্যর সৃষ্টি হয়েছে গুয়াহাটি মহানগরীর এখন পঞ্চতারকা হোটেল হোটেল রেডিশন ব্লু তাত এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে এটা হত্যাকাণ্ড প্রেমিকায় পূর্বর প্রেমিকক এগারী যুবতী পূর্বর প্রেমিকক মাতি পঠিয়ালে কলকাতার পৰা আর তার পিছতে বর্তমানের প্রেমিকর সহিতে মিলি হত্যা করার সেই যুবকজনক অভিযোগ উত্থাপন হয়েছে ইতিমধ্যে অভিযুক্ত যুবক যুবতী প্রেমিক প্রেমিকা বর্তমান আরক্ষীর জিম্মাত রেডিশন ডোর বন্ধ কোঠা যুবকক হানি খুশি হত্যা করা হয়েছে মৃত যুবকজন 35 বছরীয় সন্দীপ সুরেশ কলকাতার নিবাসী কলকাতার পরা মতায়না হয়েছিল কলকাতার দুই যুবক যুবতীর বিরুদ্ধে হত্যার অভিযোগ উত্থাপন হয়েছে আসলে তিনিওজনে কলকাতার মৃত যিজন নিহত 35 বছরীয় যুবক তেওঁক চিনাক্ত করা হয়েছে তেওঁর নাম পোহর লো আহিছে সন্দীপ সুরেশ ইতিমধ্যে তেওঁর পরিয়ালক আরক্ষীয়ে খবর দিছে সন্দীপ সুরেশক হত্যা করেছে কলকাতার এই দুই যুবক যুবতীয়ে এই দুই যুবক যুবতী অভিযুক্ত তেওঁলোক সম্পর্ক প্রেমিক প্রেমিকা বলে কোয়া হয়েছে বর্তমানের প্রেমিকর সহিতে মিলি পূর্বর প্রেমিকক হত্যা করেছে প্রেমিকায় এই ধরনের অভিযোগ এটা উত্থাপন হয়েছে যুবতীগার বিরুদ্ধে হত্যাকাণ্ডৰ পিছতে দুই যুবক যুৱতীয়ে কিন্তু সেই হোটেল এৰি পলায়নো কৰিছিলে আনকি এই গোটেই ঘটনাটো আৰক্ষীয়েও ক'ৰবাত ঢাকি ৰাখিবলৈ যেন চেষ্টা কৰিছিল তেনেকুৱা এটা অভিযোগ উত্থাপন হৈছে ঘটনা পোহৰলৈ অহা নাছিল এই গোটেই ঘটনা সংঘটিত কৰি এই যুৱক যুৱতী অভিযুক্ত তেওঁলোক দুয়োগৰাকী বিমানবন্দৰৰ অভিমুখে তেওঁলোক ৰাওনা হৈছিলে ৰেডিশ্যন ব্ৰুৰ পৰা বিমানবন্দৰলৈ বৰ বেছি দূৰ নহয় কিন্তু এই বাটতে বিমানেৰে আচলতে কলকাতালৈ পলায়নৰ চেষ্টা যেতিয়া কৰিছিলে অভিযুক্তই আজাৰাৰ পৰা গ্ৰেপ্তাৰ কৰিলে অভিযুক্ত প্ৰেমিক প্ৰেমিকাক তেওঁলোক কলকাতাৰ বুলি জনা গৈছে বিমানবন্দৰলৈ যোৱাৰ পথত প্ৰেমিক প্ৰেমিকাক আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি সমজাই দিছে জালুকবাৰী আৰক্ষীক এতিয়া সোধা পোছা চলিছে নিহত সন্দীপ সুৰেশৰ যি পষ্টমৰ্টেম অনুত পৰীক্ষাৰ ব্যৱস্থা আৰক্ষীয়ে কৰিছে কিন্তু আটাইতকৈ ডাঙৰ লক্ষণীয় বিষয়টো হৈছে যে এই গোটেই ঘটনাটো কালিৰ ঘটনা ঘটনাৰ গাপ দি ৰখাৰ বাবে এক প্ৰকাৰ যে মহানগৰ আৰক্ষীয়ে ক'ৰবাত চেষ্টা কৰিছিল এই ধৰণৰ এটা কথা চৰ্চিত হৈছে যে গোটেই ঘটনাটো পোহৰলৈ অহা নাছিল কিয়নো পঞ্চতাৰকা হোটেলৰ কোঠাৰ ভিতৰত ন নম্বৰ মহলতে গোটেই ঘটনাটো সংঘটিত হোৱা বুলি পোহৰলৈ আহিছে
আৰু কোনটো কথা সঠিককৈ ক'ব পৰা হোৱা নাই যদিও এই মুহূৰ্তত কিছু সূত্ৰৰ পৰা লাভ কৰা তথ্য অনুসৰি 907 বুলি কোৱা হৈছে হত্যাকাণ্ডৰ ঘটনা গোটেই গাব দিয়াৰ চেষ্টা কৰিছে কিন্তু হোটেল কৰ্তৃপক্ষইও কিয়নো হোটেল কৰ্তৃপক্ষৰ এই ধৰণৰ আচলতে ডাঙৰ ঘটনা এটা এজন যুৱকৰ মৃত্যু ঘটিছে হত্যাকাণ্ড সংঘটিত হৈছে দুজনে মিলি যুৱক যুৱতীয়ে মিলি বা কোনো পুৰুষ মহিলাই মিলি এজন যুৱকক হত্যা কৰিছে এই গোটেই ঘটনাত ঘটনাটো আচলতে হোটেল কৰ্তৃপক্ষই ক'ৰবাত গাব দিয়াৰো চেষ্টা কৰা ইতিমধ্যে স্নিফৰ ডগ লৈ তাত আৰক্ষীয়ে অভিযান চলাইছে শীৰ্ষ আৰক্ষী বিষয়া চি পি নিজে উপস্থিত আছিল বুলি কোৱা হৈছে চি আই ডি ফৰেনচিকৰ দল উপস্থিত হৈছে আৰু আৰক্ষীয়ে উদ্ধাৰ কৰিছে কলকাতাৰ যুৱকজনৰ ৰক্তাক্ত মৃতদেহ ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে অধিক জানিম এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে পোনপটীয়া সম্প্ৰচাৰলৈ যাম তাৰ পূৰ্বে দীপাংকৰ দাস আপোনাৰ সৈতে জানিবলৈ বিচাৰিম যে এই গোটেই ঘটনাটো গাব দি ৰখাৰ আচলতে চেষ্টা কৰা হৈছিল কেতিয়া সংঘটিত হৈছিল কিবা তেনেকুৱা কথা পোহৰলৈ আহিছে নেকি আৰু যথেষ্ট হাই সিকিউৰিটি তাত বাহিৰৰ পৰা মানুহ আহিলে তাতেই থাকে ৰেডিশ্যন গ্ৰুপেই থাকে বা ভি আই পি ভি ভি আই পি থাকেই তাত তাৰ মাজতে এনেকুৱা হত্যাকাণ্ড এটা সন্দীপ সুৰেশ নামৰ যিগৰাকী যুৱকৰ গীতাশ্ৰী মৃতদেহ উদ্ধাৰ হ'ল আৰু এই সমগ্ৰ ঘটনাটো যোৱাকালি সংঘটিত হৈছিল যোৱাকালি দুপৰীয়া 3:30 বজাৰ ঘটনাটো ৰহস্যজনকভাৱে আৰক্ষীৰ লগতে হোটেল কৰ্তৃপক্ষই মৌনতা অৱলম্বন কৰিছিল বিষয়টোক লৈ আৰু প্ৰথমবাৰৰ বাবে এটা কথা আমি দাবী কৰোঁ যে News18 অসম নৰ্থ ইষ্টে সমগ্ৰ ঘটনাটো আমি ব্ৰেক কৰিছোঁ আৰু আমি দৰ্শকসকলক জনাইছোঁ কাৰণ আৰক্ষীৰ বহু সংখ্যক কিন্তু এই মুহূৰ্তত লেপছ ৰৈ যোৱাৰ তথ্য পোহৰলৈ আহিছে হোটেল কৰ্তৃপক্ষই বৰ্তমান সমগ্ৰ বিষয়টোক লৈ তেওঁলোকে গাব দিছে কিদৰে হোটেলৰ ভিতৰলৈ বিলাসী কোঠালৈ উদ্যত্ত মৰণাস্ত্ৰলৈ সাধাৰণ হোটেলৰ আৱাসীয়ে প্ৰৱেশ কৰিব পাৰিছিল কেতবোৰ দিশ কেতবোৰ লেপছ বৰ্তমান পোহৰলৈ আহিছে আৰু এই মুহূৰ্তত আৰক্ষীৰ মহলৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে যে তেওঁলোকে যিদৰে ঘটনাটো এক প্ৰকাৰ নাটকীয়ভাৱে ৰূপ দি তেওঁলোকে মৌন হৈ থকাৰ এক প্ৰকাৰ যি চেষ্টা চলাইছিল সেয়া অৱশেষত তেওঁলোকৰ মুখ খুলিবলৈ তেওঁলোক কিছু সময় পিছতে বাধ্য হ'ব আমি কৈছোঁ বাধ্য হ'ব আৰক্ষী কাৰণ এই মুহূৰ্তত গুৱাহাটীৰ জি এম চি এইচৰ মৰ্গত বৰ্তমান সন্দীপৰ মৃতদেহ বৰ্তমান আৰক্ষীয়ে চমজি তাত পোষ্টমৰ্টমৰ বাবে লৈ অহা হৈছে ইতিমধ্যে কলিকতাৰ যি ভুক্তভোগী যুৱকজনৰ পৰিয়ালক খবৰ দিয়া হৈছে ঠিক একেদৰে দুই অভিযুক্তক যি বৰ্তমান আৰক্ষীয়ে জেৰা চলাই আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰা বুলি আৰক্ষীয়ে দাবী কৰিছে গতিকে তেওঁলোকৰো বৰ্তমান অভিভাৱকক বৰ্তমান খবৰ দিয়া হৈছে গতিকে এই যি সমগ্ৰ ঘটনাটো এক প্ৰকাৰ গীতাশ্ৰী প্ৰি প্লেন মাৰ্ডাৰৰ এটা প্ৰি প্লেন মাৰ্ডাৰ যেনে ক'ৰবাত আশংকা বা তেনেকুৱা সন্দেহ হয় ইতিমধ্যে আমি দৰ্শকক পুনৰবাৰ জনাম যে এই যে গোটেই ঘটনা কালি 3 বজাৰ ঘটনা আৰু আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসে এই খবৰ ব্ৰেক কৰিছে পোনপ্ৰথমে আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক এই বাতৰি দিছো যে গুৱাহাটীৰ এখন পঞ্চতাৰকা হোটেলত এই ধৰণৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে য'ত এটা কোঠাৰ ভিতৰত তাত হানি খুচি এজন যুৱকক প্ৰেমিক প্ৰেমিকাই মিলি হত্যা কৰিছে প্ৰেমিক প্ৰেমিকাৰ অৰ্থাৎ যুৱতীগৰাকীৰ পূৰ্বৰ প্ৰেমিক আছিল বুলি কোৱা হৈছে দীপাংকৰ পুনৰ আপোনাক এটা প্ৰশ্ন সুধিম চাওক যেতিয়া সেইখন এখন যথেষ্ট তাত পঞ্চতাৰকা হোটেল বা তাত যেতিয়া সোমাব লাগে তাত চেকিং থাকে বা নিৰাপত্তা স্বাভাৱিকতে তাত পঞ্চতাৰকা 5-ষ্টাৰ হোটেল এখন আৰু আনহাতে তাত যদি আমি চাওঁ যেতিয়া চেলিব্ৰিটিসকল আহে যেতিয়া ভি আই পি ভি ভি আই পিৰ সোট বয় তেতিয়া আমি দেখোঁ যে এনেকুৱা পঞ্চতাৰকা হোটেলসমূহেই তেওঁলোকে বাছি লয় থাকিবলৈ তেনে পৰিপ্ৰেক্ষিতত নিৰাপত্তাৰ দিশটো খুব সুনিশ্চিত কৰি ৰখা হয় তাৰ মাজতে এই হত্যাকাণ্ড আৰু কি খবৰ ওলাইছে এই প্ৰেমিক প্ৰেমিকা তেওঁলোকে মতাই অনা বুলি কোৱা হৈছে তেওঁলোকে সেই হোটেলখনতেই আছিল নেকি নিশ্চয় গীতাশ্ৰী আমি এটা কথা লৈ গৌৰৱ অনুভৱ কৰোঁ গুৱাহাটীবাসীয়ে অনুভৱ কৰে গৌৰৱক লৈ কাৰণ ৰেডিশ্যন ব্লু যিখন হোটেলক লৈ এক প্ৰকাৰ ৰাজনীতিৰ ক্ষেত্ৰই হওক ক্ৰীড়া জগতে কথা কওঁ বা বলিউডৰ কথাই কওক আপুনি তাৰকাৰ এক প্ৰকাৰ আৱাসিক থলী হিচাপে পৰিগণিত হয় হোটেল ৰেডিশ্যন ব্লু তাত সাধাৰণ জনতাকে বাদে দিলোঁ সংবাদ মাধ্যমৰ লোককো আনকি ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া নহয় গতিকে সেই হোটেলখনৰ ভিতৰত কি চলে প্ৰকৃততে সেয়া এটা ডাঙৰ প্ৰশ্ন হিচাপে এই মুহূৰ্তত চিহ্ন হিচাপে পৰিগণিত হ'ব কাৰণ বহিৰাজ্যৰ দুই যুৱক যুৱতীয়ে দুদিন পূৰ্বে আহি গুৱাহাটীৰ ৰেডিশ্যন ব্লুত বাহৰ পাতি এটা পৰিকল্পনা এটা পৰিকল্পিত এটা ঘটনা সংঘটিত কৰিবলৈ সক্ষম হৈছে য'ত পূৰ্বৰ প্ৰেমিকক মতাই আনি গুৱাহাটীত এই ধৰণৰ এটা লোমৰ ঘটনা সংঘটিত কৰাৰ চিন্তা চৰ্চা চলোৱা হৈছিল আৰু সেই ঘটনাক এক প্ৰকাৰ বাস্তৱ ৰূপ দিছে এই দুই অভিযুক্তই আৰু তেওঁলোক সমগ্ৰ ঘটনাটো 3 বজাত সংঘটিত কৰি ঠিক তেওঁলোকে 4:30 বজাত হোটেলৰ পৰা তেওঁলোকে এয়াৰপৰ্ট অভিমুখে পলায়ন কৰে কাৰণ 6:30 বজাত তেওঁলোকৰ কলকাতালৈ ফ্লাইট আছিলে আমি যি বৰ্তমান বিশ্বস্ত সূত্ৰৰ পৰা যি খবৰ লাভ কৰিছোঁ সেই খবৰৰ ভিত্তিত আমি দৰ্শকসকলক জনাই আছো 6:30 বজাত থকা ফ্লাইটখনত যেতিয়া চি এছ এফ আই যেতিয়া তেওঁলোকক কিছু সন্দেহ উপজাত তেওঁলোকক আটক কৰি ৰাখিছিলে তাৰপিছত স্থানীয় আজাৰা আৰক্ষীক খবৰ দিয়া হৈছিল ঠিক একেদৰে সেই সমগ্ৰ ঘটনাৰ সূত্ৰপাত যিদৰে আৰম্ভ হৈছিল সেই মূল পইণ্টলৈ আৰক্ষী উভতি আহি সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছিল আৰু তাৰপিছত সেই দুই যুৱক যুৱতীক আৰক্ষীয়ে তাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল তাৰপিছত তেওঁলোকক জেৰা চলোৱা হ'ল
গোটেই ঘটনা পোহৰলৈ আহে নে হোটেল কৰ্তৃপক্ষই প্ৰথমে খবৰ দিছিল এইখিনি হয়তো আৰু কিছু কথা পোহৰলৈ আহিবলৈ বাকী আছে দীপাংকৰ আমাৰ হৈতে আপুনি সংযুক্ত হৈ থাকক বিৰিঞ্চি ডেকা আছে আমাৰ হৈতে আমাৰ সতীৰ্থ বিৰিঞ্চি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ দৰ্শকক নিশ্চয় কিছু নতুন তথ্য আগবঢ়াব পাৰিব বিৰিঞ্চি আপোনাৰ হৈতে সংযুক্ত হৈছো ডাঙৰ ঘটনা গুৱাহাটী মহানগৰীৰ ফাইভ ষ্টাৰ হোটেলৰ ভিতৰত হত্যাকাণ্ড সেই যুৱকজনক নিহত সন্দীপক কেতিয়া মতাই অনা হৈছিলে বা কেতিয়া এণ্ট্ৰি আছে বা এই অভিযুক্ত দুয়োজন কেতিয়াৰে পৰা আছিল এইবোৰ তথ্য পাতি ৰেডিশ্যন ব্লুৰ ফালৰ পৰা কিবা দিয়া হৈছেনে গোটেই ঘটনা কিন্তু গাপ দি ৰখাৰ চেষ্টা এক প্ৰকাৰ চলিছিল নিশ্চয় গীতাশ্ৰী যে আচলতে এখন ফাইভ ষ্টাৰ হোটেলত যি ধৰণৰ আচলতে নিশংক হত্যাকাণ্ড সংঘটিত হৈছে তাক লৈ যিহেতু কিছু সময় পূৰ্বে মই যিগৰাকী জালুকবাৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া তেওঁৰ লগত কথা পাতিছিলোঁ কিন্তু সমগ্ৰ বিষয়টো তেখেতসকলে যেন গা এৰা দিব বিচাৰিছে তদন্তৰ খাতিৰত তেখেতসকলে কেৱল মাত্ৰ এই মুহূৰ্তত এটা কথা কৈছে যে সমগ্ৰ বিষয়টোক লৈ তদন্ত কৰি থকা হৈছে যিহেতু দুই অভিযুক্তক জালুকবাৰী থানাত এই মুহূৰ্তত ৰখা হৈছে তেওঁক কাষ্টডিত ৰখা হৈছে আৰু সোধা পোছা কৰি থকা হৈছে আচলতে কি কেতিয়াৰ পৰা তেওঁলোক আহি হোটেলখনত বাহৰ পাতিছিল বা যিগৰাকী পূৰ্বৰ প্ৰেমিকক ইয়াত মাতি অনা হৈছিল তেওঁক কেতিয়া মাতি আনিছিল আৰু কেনেধৰণে আচলতে তেওঁলোক দুয়ো প্ৰেমিক প্ৰেমিকাই লগ লাগি আচলতে পৰিকল্পনা কৰিছিল তেওঁক হত্যা কৰে আৰু এটা প্ৰশ্ন উঠিছে যে যিখন আচলতে ৰেডিশ্যন বুলু হোটেলত ফাইভ পঞ্চতাৰকা হোটেলত সেই হত্যাকাণ্ড সংঘটিত হৈছে তাৰ নিৰাপত্তা দিশটোৰ ক্ষেত্ৰত যথেষ্ট প্ৰশ্ন উঠিছে কিয়নো দুয়োগৰাকীয়ে আচলতে যেতিয়া চোকা অস্ত্ৰ যিহেতু হাতত লৈ আহিছিল কেনেধৰণে আচলতে তেখেতসকলে হোটেলৰ ভিতৰলৈ যাব পাৰিল বা সেই ধৰণৰ কিছু কথা এই মুহূৰ্তত আহিছে যিহেতু সমগ্ৰ ঘটনাক লৈ জালুকবাৰী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া তেওঁ কৈছে যে তেখেতসকলক আমি বহু কথা আচলতে সোধা পোছা কৰিছোঁ কিন্তু তেখেতসকল এই মুহূৰ্তলৈকে কিন্তু মুখ খোলা নাই আৰু দেখা পোৱা গৈছে যে সমগ্ৰ হত্যাকাণ্ড সংঘটিত কৰি তেখেতসকল আচলতে পলাই যাব খুজিছিল আৰু পলাই যাব বিচৰাত আজাৰাত বৰজা বিমানবন্দৰ ঠিকনাখন আজাৰৰ পৰা তেখেতসকলক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে বহু কথা এই মুহূৰ্তলৈকে পোহৰলৈ আহিবলৈ বাকী আছে গীতাশ্ৰী আৰু ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে কিন্তু সমগ্ৰ বিষয়টোক লৈ এৰাই চলিছে আমি তেওঁক সুধিছিলোঁ যে তেখেতসকলে এই মুহূৰ্তত প্ৰাথমিক যি অনুসন্ধানত আচলতে আপোনালোকে কি পাইছে সেই বিষয়েও আচলতে তেখেতসকলে কোৱা নাই যিহেতু ইতিমধ্যে সমগ্ৰ বিষয়টো যিহেতু মৰণোত্তৰ পৰীক্ষা প্ৰতিবেদনলৈকো তেখেতসকল অপেক্ষা কৰাৰ কথা কৈছে বা সকলোখিনি কথা এই মুহূৰ্তত তেখেতসকলে কিন্তু এৰাই চলিছে আৰু দেখা গৈছে ঘটনা সংঘটিত হোৱাৰ পাছতে চি আই ডি দল ফৰেনচিকৰ দল গৈ হোটেলত উপস্থিত হৈছিল আৰু তেখেতসকলে নিজৰ সেই বিভাগসমূহে পুংখানুপুংখভাৱে সকলোখিনি তাত আচলতে যি হাত ফিংগাৰপ্ৰিণ্ট ল'ব লাগে বা যিসকল যি ধৰণৰ আনুষ্ঠানিকতা থাকে ফৰেনচিক টীমৰ সেইখিনি হয়তো তেওঁলোকে কৰিছে এতিয়া কিন্তু লগতে আমি দীপাংকৰ যিহেতু সংযুক্ত হৈ আছে বিৰিচি আপুনি লাইনত থাকক দীপাংকৰ পৰাও কিছু কথা জানিম বিৰিচি এই মুহূৰ্তত সুধি ল'বলৈ বিচাৰিছোঁ আৰক্ষীক আপুনি কথাটো সুধিছে আৰক্ষীয়ে বৰ বিশেষ তদন্ত চলি থকা বুলি কৈছে বৰ বিশেষ তেনেকুৱা একো কথা পোহৰলৈ অনা নাই কিন্তু তাত উচ্চ পদস্থ আৰক্ষীৰ বিষয়া তদন্তৰ বাবে তাত উপস্থিত হৈছিলে হোটেলত অৰ্থাৎ ঘটনা গম্ভীৰ স্বাভাৱিকতে আৰু যদি আমি ধৰি লওঁ যে পৰিকল্পনা কৰি এই ঘটনা সংঘটিত কৰিছে দুয়োজনে মিলি বা ধৰি লওঁ যে হাই কাজিয়াৰ মাজত এই ঘটনা সংঘটিত হ'ল যি ধৰণৰ ঘটনাই নহওক ক'ৰবাত এটা পৰিকল্পনা আছিলে কিয়নো গোটেই কেইগৰাকী কলকাতাৰ তেওঁলোকে কলকাতাৰ পৰা আহি গুৱাহাটীৰ এখন হোটেল বাছি ল'লে নেকি প্ৰশ্ন এই ধৰণেও হয়তো উত্থাপন হৈছে যে কলকাতাৰ পৰা আহি গুৱাহাটীৰ এখন হোটেলত এই গোটেই যদি তেওঁলোকে পৰিকল্পনা কৰিছে গুৱাহাটীৰ হোটেলত তেওঁলোকে পৰিকল্পিতভাৱে গোটেই ঘটনাটো কৰাৰ তেনেকুৱা এটা প্লেন বনালে নেকি নিশ্চয় গীতাশ্ৰী আচলতে এটা দেখা পোৱা গৈছে যে যিহেতু ত্ৰিকোণীয়া প্ৰেম আৰক্ষীক আচলতে সোধা হৈছিল যে সমগ্ৰ বিষয়টো কেনেধৰণৰ হ'ব পাৰে আৰক্ষীয়ে এটা কথা কৈছে যে এই ইয়াত ত্ৰিকোণীয়া প্ৰেমৰ এটা এংগুল সোমাই আছে কিয়নো যিগৰাকী আচলতে হত্যাৰ বলি হ'ল তেওঁ পূৰ্বৰ প্ৰেমিক আছিল গতিকে বৰ্তমানৰ প্ৰেমিক আৰু প্ৰেমিকাই যিহেতু তেখেতৰ বাটৰ কাঁইট হ'ব পাৰে বুলি ভাবি আচলতে বাটৰ কাঁইট গুচোৱাব ভাবি এনেধৰণৰ হত্যাকাণ্ড সংঘটিত কৰিছে বুলি আৰক্ষীয়ে এটা কথা আচলতে এই মুহূৰ্তত কৈছে গতিকে এই ক্ষেত্ৰত যে সেই ত্ৰিকোণীয়া প্ৰেমৰ পৰিণতিতেই এইগৰাকী লোকে আচলতে প্ৰাণ হেৰুৱাইছে বুলি আৰক্ষীয়ে আমাক কিছু সময় পূৰ্বে এটা কথা কৈছে গতিকে সেই ক্ষেত্ৰত যে কেৱল ত্ৰিকোণীয়া প্ৰেমেই আছিল নে অন্য কিবা এংগুল আছে সেই সকলোখিনি যিহেতু চাই আছে তেওঁলোক দুয়োকে যিহেতু জালুকবাৰী থানাত ৰাখি এতিয়া সোধপোছ কৰি থকা হৈছে গতিকে বহু কথা তেখেতসকলে স্বীকাৰ কৰা নাই গতিকে কিছু সময় ল'ব বুলি কৈছে যে তেখেতসকলক যিহেতু উচ্চপদস্থ বিষয়ে তেখেতসকলক পৃথকে জেৰা কৰিছে দুয়োকে দুই যুৱক যুৱতী গতিকে বহু কথা কিন্তু এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই হয়তো কিছু সময়ৰ পাছত সেই সকলোখিনি স্পষ্ট হ'ব আচলতে কি কাৰণে সেই যুৱকজনক তেখেতে হত্যা কৰিলে বা সেই তেওঁলোকৰ প্ৰেমৰ মাজত পুনৰ সোমাইছিল নেকি সেই সকলোখিনি কথা তেখেত আৰক্ষীয়ে যিহেতু চাই আছে কিছু সময়ৰ পাছত আচলতে স্পষ্ট হ'ব যে এই ঘটনাৰ অন্তৰালত আচলতে কি আছে ৰেডিশ্যন ব্লুৰ ফালৰ পৰা কথাটো পোহৰলৈ আহিল নে আন কিবা কিয়নো কোঠাত হত্যাকাণ্ড সংঘটিত হৈছে বন্ধ কোঠাত হত্যাকাণ্ড সংঘটিত হৈছে
আৰু তাৰ পৰা যেতিয়া এওঁলোকে চেক আউট কৰিলে অৰ্থাৎ ওলাই গ'ল অভিযুক্ত তাৰ পিছত নিশ্চয়কৈ ঘটনা পোহৰলৈ আহিল নে তাৰ পূৰ্বেই কিবা তেনেকুৱা সন্দেহ হৈছিলে বা খবৰ কেতিয়া পোহৰলৈ আহিছিল যে তেওঁলোকে হত্যাকাণ্ড সংঘটিত কৰি ওলাই গৈছে এই ধৰণৰ অভিযোগ নিশ্চয় আছে আমাৰ হাতত পোৱা তথ্য অনুসৰি আচলতে যেতিয়া হোটেলৰ কোঠাৰ পৰা যেতিয়া চেক আউট কৰে তেতিয়া হোটেলৰ যিসকল কৰ্মচাৰী থাকে তেখেতসকলে সেই ৰুমসমূহ পুনৰীক্ষণ কৰে বা তেখেতসকলে চায় যেতিয়া তাৰে যি তাৰে কৰ্মচাৰীয়ে যেতিয়া সেই হোটেলৰ ৰুমসমূহ যেতিয়া চাইছিল তেতিয়া আচলতে সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে তেখেতসকলে উদ্ঘাটন কৰ্তৃপক্ষক খবৰ দিলে উদ্ঘাটন কৰ্তৃপক্ষই লগে লগে আচলতে তাৎক্ষণিকভাৱে জালুকবাৰী থানাৰ লগত যোগাযোগ কৰে আৰু তেতিয়াই চেক আউট কৰা যিখন তালিকা আছিল সেই তালিকাখনৰ পৰা সেই সময়ত আচলতে কোন ওলাই গৈছিল সেই ৰুমটোত কোন আছিল সেই সকলোখিনি যেতিয়া তথ্য আৰক্ষীক দিয়া হ'ল তেতিয়া লগে লগে আৰক্ষী এটা দলে আচলতে এই আজাৰৰ পৰা এই দুই যুৱক যুৱতীক গ্ৰেপ্তাৰ কৰিছে আৰু কিছু সময়ৰ বাবে আপোনাৰ পৰা আঁতৰিছো ফটো এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আৰু এই যি ফটো সম্ভৱতঃ এয়া লিফ্টৰ ফটো এয়া এলিভেটৰৰ ফটো তেওঁলোক এই লিফ্টৰ ভিতৰত তেওঁলোকক দেখা গৈছে আৰু কোৱা হৈছে তেওঁলোকে গোটেই ঘটনা কৰাৰ পিছত তেওঁলোকে এই ধৰণে লিফ্টেৰে ওলাই গৈছিল অভিযোগত অভিযুক্ত হত্যাৰ অভিযোগত অভিযুক্ত দুয়োজন যুৱক যুৱতী তেওঁলোক প্ৰেমিক প্ৰেমিকা বুলি কোৱা হৈছে অৱশ্যে তেওঁলোকে এতিয়ালৈকে মুখ খোলা নাই এক্সক্লুচিভ ফটো এই মুহূৰ্তত পোনপ্ৰথমবাৰৰ বাবে আমি নিউজ এইটিনৰ দৰ্শকক দেখুৱাইছোঁ এই যি গুৱাহাটীৰ হোটেলৰ ঘটনা গুৱাহাটীৰ এখন ফাইভ ষ্টাৰ হোটেল তাৰ ভিতৰত নৱম মহলাত এটা কোঠাৰ ভিতৰত হত্যাকাণ্ড নৃশংস হত্যাকাণ্ড এজন যুৱকক হানি খুচি হত্যা ত্ৰিকোণীয়া প্ৰেমৰ অভিযোগ ত্ৰিকোণীয়া প্ৰেমত বৰ্তমানৰ প্ৰেমিকাই প্ৰেমিকৰ সৈতে মিলি পূৰ্বৰ প্ৰেমিকক হত্যা কৰাৰ গুৰুতৰ অভিযোগ হত্যা কৰাৰ পিছতে তেওঁলোকে সম্ভৱতঃ ফ্লাইটো বুক কৰি ৰাখিছিলে হয়তো অনুমান কৰিব পাৰি বা বিভিন্ন ধৰণে এই ধৰণে সন্দেহো কৰিছে কাষয় যে হয়তো যিহেতু তেওঁলোকে বিমানবন্দৰ অভিমুখে ৰাওনা হৈছিলে চাৰে ছয় বজাত তেওঁলোকৰ ফ্লাইট আছিল ঘটনাটো পোহৰলৈ আহে তিনিমান বজাত অৰ্থাৎ বিমানবন্দৰত আপুনি যাবলৈ হ'লে সম্ভৱতঃ প্ৰায় এক ডেৰ ঘণ্টা তাত দুঘণ্টামান আগতে আপোনালোকে গৈ পোৱাৰ তেনেকুৱা এটা চিষ্টেম থাকে তেনেহ'লে সেইখিনি সময়ছোৱা তেওঁলোকে হয়তো হাতত লৈ গোটেই ঘটনা কৰি ৰুমৰ পৰা চেক আউট কৰি তেওঁলোকে ওলাই গৈছিল কিন্তু ঘটনা বা এই হত্যাকাণ্ড কেই বজাত সংঘটিত হৈছিল তেওঁলোক ওলাই যোৱাৰ এই যি সময়ছোৱাখিনি তাত সেয়া টিভিৰ পৰ্দাত কিছু দেখা গৈছে লিফ্টৰ এয়া দৃশ্য এক্সক্লুচিভ ফটো এখন এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এক্সক্লুচিভ ফটো যি লিফ্টত এই দুয়োজন অভিযুক্ত তেওঁলোক এই ধৰণে ওলাই গৈছে তিনিগৰাকী ব্যক্তি আছে তাত তিনিগৰাকী ব্যক্তি আছে তেওঁলোকৰ সম্ভৱতঃ তেওঁলোক ওলাই যোৱাৰ তেওঁলোকৰ এই এই যি দৃশ্য বুলি কোৱা হৈছে আৰু কিছু কথা পোহৰলৈ নিশ্চয়কৈ আহিব তিনিগৰাকী ব্যক্তি লিফ্টখনত বৰ্তমান দেখা গৈছে তেওঁলোক যেতিয়া ওলাই গ'ল চেক আউট কৰাৰ পিছত স্বাভাৱিকতে ৰুমত যেতিয়া চোৱা চিতা হয় তেনেকৈ সম্ভৱতঃ গোটেই কথাখিনি পোহৰলৈ আহিল আৰু তাৰপিছত আৰক্ষী খবৰ দিয়া হ'ল আৰু আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকক কৰায়ত্ত কৰিছে জালুকবাৰী থানাত সোধা পোছা কৰি থকা হৈছে এই মুহূৰ্তত পুনৰবাৰ আমি বীৰেণ সিৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক বীৰেণ সি আছে আমাৰ সৈতে বীৰেণ সি আপুনি গোটেই ঘটনাৰ বিৱৰণ দিছে যে কেনেকৈ হয়তো অনুমান কৰিব পাৰি এক্সক্লুচিভ ফটো এখন আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে যে তেওঁলোক লিফ্টত আছে সম্ভৱতঃ সেয়া ওলাই যোৱাৰ দৃশ্য হ'ব পাৰে কেইবজাত তেওঁলোকে ওলাই গৈছে আৰু যিহেতু তেওঁলোকৰ ফ্লাইট আছিলে চাৰে ছয় বজাত বা ফ্লাইটত যেতিয়া উঠিবলৈ হয় প্ৰায় দুঘণ্টামান পূৰ্বে এয়াৰপৰ্টত আপুনি বৰ্ডিং কৰক বা এটা নিৰ্দিষ্ট সময় এটা লাগে ৰেডিশ্যনপুৰৰ পৰা এয়াৰপৰ্টলৈকে দহ কিলোমিটাৰমানটো হ'ব নিশ্চয়কৈ তেনেহ'লে তেওঁলোকে হয়তো সঠিককৈ হিচাপ নিকাচ কৰি তেওঁলোকে হোটেলৰ পৰা চেক আউট কৰি ওলাই গৈছিলে চাৰে ছয় বজাত ফ্লাইট আছিল মানে তেওঁলোকে টিকটো বুক কৰি ৰাখিছিলে অৰ্থাৎ এনেকুৱা হ'ব পাৰে নেকি যে সম্পূৰ্ণৰূপে তেওঁলোকৰ প্ৰি প্লেন আছিলে পৰিকল্পনা যিধৰণে সন্দেহ কৰা হৈছে গোটেইখিনি তেওঁলোকে পৰিকল্পনা কৰি লৈছিল নিশ্চয় গীতাশ্ৰী আৰক্ষীয়ে কিন্তু প্ৰাথমিক যিধৰণে অনুসন্ধান কৰিছে প্ৰাথমিক অনুসন্ধানত তেখেতসকলে যে এটা পূৰ্ব পৰিকল্পিতভাৱে এই হত্যাকাণ্ড সংঘটিত কৰিছে সেয়া আমাক এই মুহূৰ্তত আচলতে কৈছে যে তেখেতসকলে সেই ঘটনা কলিকতাটো কৰিব পাৰিলে হয়তো কিন্তু তেখেতসকলে বাছি ল'লে গুৱাহাটী মহানগৰী ৰেডিছন বুলু হোটেলখন গতিকে তেখেতসকলে পৰিকল্পনামতে যে কিমান সময়ত তেখেতসকলে হোটেলত আহি কেতিয়া থাকিব বা সেই যুৱকজনক কিমান সময়ত তেখেতসকলে সেই যুৱতীগৰাকীয়ে হোটেল কোঠালৈ মাতি আনিব সেই সকলোখিনি কথা তেওঁলোকে পূৰ্ব পৰিকল্পনা অনুসৰি কৰি ৰাখিছিল আৰু পূৰ্ব পৰিকল্পনা ৰাখি তেখেতসকলে নিৰ্দিষ্ট সেই কোঠাসমূহ বুক কৰা হৈছিল আৰু বুক কৰাৰ পাছত তেখেতসকলে যেতিয়া সেই তেওঁলোকে সেই নিকৃষ্ট কাণ্ড সংঘটিত কৰাৰ পাছত সেই নিৰ্দিষ্ট সময়ত তেখেতসকলে আচলতে ওলাই গৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া হোটেল কৰ্তৃপক্ষ সেই সমগ্ৰ বিষয়টো যেতিয়া নজৰত আহিল তেতিয়া লগে লগে আচলতে আৰক্ষীৰ সেই আৰক্ষী উদ্ধতন বিষয়াৰ লগত তেখেতসকলে যোগাযোগ কৰিছে বুলি আৰক্ষী সূত্ৰে প্ৰকাশ কৰিছে আৰু দেখা পোৱা গৈছে যে
তেখেতসকলে যেহেতু বিমানবন্দৰলৈ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত তেখেতসকলে পাব লাগিব কিন্তু ইতিমধ্যে আৰক্ষীয়ে যেতিয়া এটা বৃহৎ দল তেখেতসকলক পিছে পিছে আচলতে গৈছিল আৰু আজাৰাত গৈ তেখেতসকলক গ্ৰেপ্তাৰ কৰিছিল আৰু আৰক্ষীৰ সূত্ৰই এই মুহূৰ্তত এটা কথা কৈছে যে আচলতে যিজন যুৱকক আচলতে হত্যা কৰা হ'ল তেওঁৰ মৃতদেহ আচলতে নিশাই আচলতে লৈ যোৱা হৈছে বুলি কোৱা হৈছে কিন্তু আচলতে সেই যুৱকজনৰ মৃতদেহ আচলতে ক'ত এই মুহূৰ্তত ৰাখি যাব ক'ত ৰখা হৈছে এই বিষয়ে কিন্তু আৰক্ষীয়ে কোৱা নাই আৰু প্ৰাথমিক যিধৰণে আচলতে তেখেত যি যুৱক যুৱতীৰ দয়ক আচলতে সোধা পোছা কৰি থকা হৈছে তেখেতসকলে কিন্তু বহু কথা এই মুহূৰ্তলৈকে আচলতে কোৱা নাই আৰক্ষীয়ে বহুত পৃথকে পৃথকে জেৰা কৰিছে আৰক্ষীৰ তীৰ্থস্থানীয় সকলো বিষয়া আহি ইয়াত উপস্থিত হৈছিল কিন্তু এই মুহূৰ্তলৈকে কিন্তু তেখেতসকলে প্ৰকৃত কথা আচলতে কি কেনেধৰণে সংঘটিত সেই সকলোখিনি কথা বৰ্ণনা কিন্তু এই মুহূৰ্তলৈকে দিয়া নাই হয়তো যেতিয়া আৰক্ষীৰ জেৰাত মাৰাথন জেৰাত তেখেতসকলে সকলোখিনি কথা যেতিয়া স্বীকাৰ কৰিব হয়তো দুই যুৱক যুৱতী পুনৰ আকৌ ৰেডিচন বুলুলৈকে লৈ সেই ক্ৰাইম চিন আচলতে ক্ৰিয়েশ্যন কৰিব যে কেনেধৰণে তেখেতসকলে হোটেললৈ আহিছিল হোটেলত অহাৰ পাছত আছে কোনটো পথেৰে সেই কোঠালৈ গৈছিল সেই কোঠাত তেখেতসকলে কেনেধৰণে পৰিকল্পনা কৰিছিল বা তেওঁলোকক সেই পৰিকল্পনা কিমান দিনৰ আছিল সকলোখিনি কথা যেতিয়া পোহৰলৈ আহিব তেতিয়া স্পষ্ট হ'ব যে এই ঘটনাৰ যে অন্তৰালত যে সেই ত্ৰিকোণীয়া প্ৰেম নে অন্য কি সেই সকলোখিনি কথা স্পষ্ট হ'ব নিশ্চয়কৈ আৰু আৰক্ষীৰ তদন্তত বহুখিনি কথা পোহৰলৈ আহিবলৈ বাকী আছে বীৰেণ সিং ডাঙৰ ঘটনা দুখন ফটো আমাৰ হাতত আহি পৰিছে এখন ফটোত যুৱক যুৱতীক লিফ্টৰ ভিতৰত দেখা গৈছে এখন ফটোত যুৱক যুৱতীক দেখা গৈছে তেওঁলোকে সেই যি বাহিৰলৈ ওলাই অহা লেন তাত তেওঁলোক আছে অৰ্থাৎ তেওঁলোকে এই বাটেৰে সম্ভৱতঃ সেয়া ওলাই গৈছে আৰু সেয়া ৰেডিশ্যন ব্লুৰ যি ওলোৱা সোমোৱা বাট যথেষ্ট আহল বহল বাট সেয়া ৰেডিশ্যন ব্লুত ওলোৱা সোমোৱা বাটত এজনক দেখা গৈছে এক্সক্লুচিভ ফটো এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে সন্দীপ সুৰেশ নিহত হৈছে হত্যাৰ বলি হৈছে সন্দীপ সুৰেশ সন্দীপ সুৰেশৰ মৃতদেহৰ যি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা আৰক্ষীয়ে কৰিছে জি এম চি এইচৰ মৰ্গত বৰ্তমান ৰখা হৈছে পষ্ট মৰ্টেম বৰ্তমান কৰা হৈছে জি এম চি এইচত এই গোটেই ঘটনা সংঘটিত হোৱাৰ পিছত এতিয়া মৰণোত্তৰ প্ৰতিবেদন যি ওলাব তাত কিছু কথা পোহৰলৈ আহিব বীৰেণ সিং লোমহৰ্ষক ঘটনা এটা আমি ফটো কিছু ইতিমধ্যে আমি দৰ্শকৰ বাবে লৈ আহিছোঁ এক্সক্লুচিভ ফটো কেইখনমান আমাৰ হাতত পৰিছে আৰু সেই যি বাটেৰে তেনেকৈ ওলাই গৈছে আচলতে স্বাভাৱিকতে তেনেকৈ কোনেও হয়তো প্ৰথম অৱস্থাত সন্দেহ নকৰিব যে ভিতৰত হত্যাকাণ্ড কোনোবাই কৰি ওলাই গৈছে তেনেকুৱা এটা অভিযোগ এই যুৱক যুৱতীৰ বিৰুদ্ধে যিহেতু উত্থাপন হৈছে যে তেওঁলোকে হত্যাকাণ্ড সংঘটিত কৰি তেওঁলোক ওলাই আহিছে নিশ্চয় গীতাশ্ৰী যে এই যি হত্যাকাণ্ড সেই হত্যাকাণ্ড আচলতে পূৰ্ব পৰিকল্পিত হ'বই লাগিব কিয়নো তেখেতসকলে পৰিকল্পনা মতেই মহানগৰীৰ অন্য হোটেলো তেখেতসকলে তেনেধৰণে বুক কৰিব পাৰিলে কিন্তু তেখেতসকলে এটা কথা যি অভিযুক্ত যুৱক যুৱতীটো এটা কথা তেখেতে নিশ্চিত আছিল যে তেখেতসকলে যি হত্যাকাণ্ড সংঘটিত কৰিব সংঘটিত কৰাৰ পাছত যি বিমানৰ যি টিকট যিহেতু তেওঁলোকে সময়মতে কৰি থোৱা আছে গতিকে সেই সময়মতে হোটেল ৰেডিশ্যন বুলো আচলতে নিচেই সমীপতে থকা এখন হোটেল তেখেতসকলে নিৰ্বাচন কৰিছে কিন্তু মহানগৰীৰ অন্য হোটেলো তেখেতসকলে নিৰ্বাচন কৰিব পাৰিলেহেঁতেন গতিকে এই ক্ষেত্ৰত যে পৰিকল্পনা মতে যে কেনেধৰণে কলিকতাৰ পৰা আহি তেখেতসকলে হোটেলত আশ্ৰয় ল'ব হোটেলত আশ্ৰয় লোৱাৰ পাছত সেই যুৱকজনক মাতি আনিব আৰু সেই হোটেল যুৱকজন যেতিয়া মাতি আনি সেই হোটেলৰ নিৰ্দিষ্ট কোঠাত থাকিব আৰু দুই যুৱক যুৱতীয়ে লগ হৈ হত্যা কৰিব সেইটো পূৰ্ব পৰিকল্পনা অনুসৰি যে হৈছে সেয়াৰ পৰা নিশ্চিত হৈছে কিন্তু এই মুহূৰ্তত সেই কথাটো পোহৰলৈ আহিব বাকী আছে যে আচলতে তেখেতসকলৰ মাজত কিবা পূৰ্বতে কিবা সংঘাত হৈছিল নে সেই ত্ৰিকোণীয়া দুই যুৱক যুৱতীৰ প্ৰেমৰ মাজত এই পূৰ্বৰ প্ৰেমিকে যেতিয়া মাজত আহি পৰিছিল তেতিয়া হয়তো তেখেতসকলৰ দুয়োৰে মাজত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল যে সেই অসুবিধা আচলতে দূৰ কৰিবৰ বাবেই এই ধৰণে পৰিকল্পনা কৰি এই যুৱকজনক আচলতে হত্যা কৰিছে গতিকে আৰক্ষীৰ প্ৰাথমিক অনুসন্ধানত এই কথাই আচলতে স্পষ্ট হৈছে কিন্তু আৰক্ষীয়ে যিহেতু দুই অভিযুক্তক এতিয়া জিম্মাত ৰাখি সোধা পোছা কৰি আছে গতিকে আৰু বহু কথা পোহৰলৈ আহিব হয়তো কিবা ধনৰ লেনদেন থাকিব পাৰে বা তেনেকুৱা ধৰণৰ এটা এংগুল হয়তো থাকিব পাৰে গতিকে হৈছিল এইবোৰ কথা নিশ্চয়কৈ আহি পৰিব স্বাভাৱিকতে কিন্তু এটা কথা নিশ্চিত যে হয়তো তেওঁলোকৰ যিহেতু ফ্লাইট বুক হৈ আছিলে তেওঁলোকৰ টিকট বুক হৈ আছিলে তেওঁলোকৰ ফ্লাইট আছিলে 6:30 বজাত তেনেহ'লে তেওঁলোকে এই গোটেই যিয়ে ঘটনা নহওক কিয় ভিতৰত তেওঁলোকৰ এটা পৰিকল্পনা আছিলে যে গুৱাহাটী থাকি তেওঁলোক উভতি যাব কলকাতালৈকে অভিযোগ গুৰুতৰ হানিসূচী হত্যা কৰা হৈছে বীৰেণ সিং যুৱক নিহত যুৱকজন সন্দীপ সুৰেশৰ পৰিয়ালক নিশ্চয় আৰক্ষীয়ে জনাইছে যিহেতু তেওঁৰ পৰা আৰু কিছু তথ্য পাতি বিচাৰ পৰিয়ালৰ পৰা আৰু হয়তো কিছু তথ্য পাতি পাব আৰক্ষীয়ে তেওঁ কেতিয়া চেক ইন কৰিছিল তেওঁ হোটেলত কেতিয়া পাইছিল সেই কিবা খবৰ আহি পৰিছে নেকি বৰ বিশেষ কিন্তু তথ্য এতিয়ালৈকে ৰেডিশ্যন ব্লুৰ ফালৰ পৰা দিয়া হোৱা নাই
নিশ্চয়কৈ আচলতে ৰেডিছন বুলৰ ফালৰ পৰা গোটেই সমগ্ৰ বিষয়টো গাপ দিয়া হৈছে। আমি ৰেডিছন বুলৰ লোকৰ সৈতে আচলতে কথা পাতিব চেষ্টা কৰিছিলোঁ, কিন্তু তেখেতসকলে সমগ্ৰ বিষয়টো আৰক্ষীয়ে তদন্ত কৰি থকাৰ আছে, তেওঁলোকে সেই কথাটো কৈ আচলতে দায়িত্ব খাব বিচাৰিছে। আৰু আৰক্ষীয়ে এটা কথা কৈছে যে যিগৰাকী যুৱক হত্যাৰ বলি হৈ তেখেতসকলৰ পৰিয়ালৰ লগত যোগাযোগ কৰিবলৈ তেখেতসকলে চেষ্টা অব্যাহত ৰাখিছে আৰু তেখেতসকলৰ পৰিয়ালৰ লগত দুই এজন লোকৰ লগত ইতিমধ্যে কথা হৈছে বুলি কোৱা হৈছে। গতিকে যেতিয়া পৰিয়ালৰ লোকে ইয়ালৈ যেতিয়া আহিব, থানালৈ যেতিয়া আহিব, তেখেতসকলে সেই স্পষ্টকৈ আচলতে সেই সমগ্ৰ কথাখিনি তেতিয়া স্পষ্ট হ'ব যে আচলতে এই যুৱতীগৰাকীৰ লগত তেওঁৰ সম্পৰ্ক কিমান দিনৰ আছিল বা তেখেতসকলৰ বিয়া হৈছিল নেকি বা বিয়া ঠিক হৈ আছিল নেকি, সকলোখিনি কথা স্পষ্ট হ'ব। তেওঁলোকৰ যেতিয়া পৰিয়ালৰ লোক আহি ইয়াত উপস্থিত হ'ব, অকণমান পোহৰলৈ আহিব যে প্ৰকৃততে সম্পৰ্ক কি বা প্ৰকৃততে কিবা তেনেকুৱা লেনদেন আছিলে ধনৰ, তেওঁলোকৰ বিবাহ হৈছিলে নে আন কিবা বেলেগ আছিলে, কাৰণ ত্ৰিকোণীয়া প্ৰেমৰেই মূল যি কাৰণ বুলি সন্দেহ কৰা হৈছে। আৰক্ষীয়েও সেই দিশতেই আচলতে তদন্ত আগবঢ়াই লৈ গৈছে বুলি কোৱা হৈছে। যি নহওক, আমি বিৰিঞ্চি আপোনাৰ সৈতে সংযুক্ত হ'ম পৰৱৰ্তী সময়ছোৱাত, আপুনি লাইনত থাকক। খন্তেক সময়ৰ আমি বিৰতি এটা ল'ম। এক্সক্লুজিভ কেইখনমান ফটো আমাৰ হাতত আহি পৰিছে, এক্সক্লুজিভ আৰু কেইটামান তথ্য আমাৰ সাংবাদিকে ইতিমধ্যে যুগুত কৰিছে। ডাঙৰ ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে। গুৱাহাটীত এখন পঞ্চতাৰকা হোটেলৰ ভিতৰত, হোটেল ৰেডিচন ব্লুৰ ভিতৰত, তাত হত্যাকাণ্ড সংঘটিত হৈছে। নৱমহলাতে হত্যাকাণ্ড সংঘটিত হোৱাৰ তথ্য পোহৰলৈ আহিছে আৰু হত্যাকাৰী যি অভিযুক্ত, হত্যাকাণ্ডৰ অভিযুক্ত, তেওঁলোক কলকাতাৰ, হত্যাৰ বলি হোৱা যিজন যুৱক তেওঁ কলকাতাৰ বুলি কোৱা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মোৰ মৰমৰ